নমস্কাৰ বন্ধুসকল, কেৰিয়াৰ কেনভাছ ইউটিউব চেনেললৈ আপোনালোক সকলোকে আকৌ এবাৰ স্বাগতম জনাইছোঁ। আজি আমি ADRE 2.0 আসাম পুলিচ ABUB আৰু SIৰ ওপৰত জড়িত কিছুমান কুৱেশ্যন এনচাৰ ডিছকাছ কৰিম। ইয়াৰ আগতেও আমি বহুকেইটা ভিডিঅ'ত এনেকুৱা ধৰণৰ প্ৰশ্ন উত্তৰ ডিছকাছ কৰিছোঁ। যদি আপোনালোকে ভিডিঅ'সমূহ চোৱা নাই, চাই ল'ব আমাৰ চেনেলত গৈ। আৰম্ভ কৰিছোঁ আজিৰ ভিডিঅ'টি। প্ৰথম প্ৰশ্নটো আছে, হু ৱাজ দ্য ফাউণ্ডাৰ অফ পালা ডাইনেষ্টি? পাল ডাইনেষ্টিৰ যিটো প্ৰতিষ্ঠাপক আছিল, প্ৰতিষ্ঠাপক কোন? অপশ্যনসমূহ চাওক। অপশ্যনসমূহ আছে ব্ৰহ্মপাল, বীৰদত্ত, ইন্দ্ৰপাল আৰু ধৰমপাল। ইয়াৰ ভিতৰত শুদ্ধ উত্তৰটো হ'ব অপশ্যন নম্বৰ এ, ব্ৰহ্মপালা ৱাজ দ্য ফাউণ্ডাৰ অফ পালা ডাইনেষ্টি। ঠিক আছে। তাৰ পাছৰ প্ৰশ্নটো চাওক। প্ৰশ্নটো আছে, দ্য বুৰঞ্জী ৰিটেন বাই ৰত্নকণ্ডলী এণ্ড অৰ্জুন দাস বৈৰাগী ৱাজ। অৰ্জুন দাস বৈৰাগী আৰু ৰত্নকণ্ডলীয়ে যোনখন বুৰঞ্জী লিখিছিল, সেই বুৰঞ্জীখনৰ নাম কি আছিল? অপশ্যনসমূহ চাওক। অপশ্যনসমূহ আছে ত্ৰিপুৰা বুৰঞ্জী, কছাৰী বুৰঞ্জী, অসম বুৰঞ্জী আৰু কামৰূপ বুৰঞ্জী। এই আটাইকেইখনৰ ভিতৰত অৰ্জুন দাস বৈৰাগী আৰু ৰত্নকণ্ডলীয়ে লিখা বুৰঞ্জীখনৰ নাম কি? ইয়াৰ উত্তৰটো হ'ব অপশ্যন নম্বৰ এ, মানে ত্ৰিপুৰা বুৰঞ্জী ৰত্নকণ্ডলী আৰু অৰ্জুন দাস বৈৰাগীয়ে লিখিছিল। ঠিক আছে। তাৰ পাছৰ প্ৰশ্নটো চাওক। প্ৰশ্নটো আছে, হু ৱাজ দ্য প্ৰেচিডেণ্ট অফ দ্য স্বৰাজ পাৰ্টি ইন আছাম ডিউৰিং ফ্ৰীডম মুভমেণ্ট? স্বাধীনতা আন্দোলনৰ সময়ত অসমত যে স্বৰাজ পাৰ্টিৰ গঠন হৈছিল, সেই স্বৰাজ পাৰ্টিৰ প্ৰেচিডেণ্ট মানে সভাপতি কোন আছিল? ঠিক আছে। ইয়াৰ অপশ্যনসমূহ চাওক। অপশ্যনসমূহ আছে বিষ্ণুৰাম মেধি, গোপীনাথ বৰদলৈ, তৰুণৰাম ফুকন, মণিৰাম দেৱান। এই আটাইকেইজনৰ ভিতৰত কি সুধিছে যে স্বৰাজ পাৰ্টি যদি আছামত গঠন হৈছিল, সেই স্বৰাজ পাৰ্টিৰ সভাপতি কোন আছিল? অপশ্যনসমূহ চাওক। অপশ্যনসমূহ আছে বিষ্ণুৰাম মেধি, গোপীনাথ বৰদলৈ, তৰুণৰাম ফুকন আৰু মণিৰাম দেৱান। ইয়াৰ ভিতৰত শুদ্ধ উত্তৰটো হ'ব অপশ্যন নম্বৰ চি, মানে তৰুণৰাম ফুকন আছিল স্বৰাজ পাৰ্টি আছামৰ প্ৰেচিডেণ্ট। তৰুণৰাম ফুকনক আমি আৰু কি নামেৰে জানো, আপোনালোকে মোক কমেণ্ট বক্সত জনাব। তাৰ পাছৰ প্ৰশ্নটো চাওক। প্ৰশ্নটো আছে, হু ৱাজ দ্য লিডাৰ অফ 1857 ৰিভল্ট ইন আছাম? 1857 চনত যি বিদ্ৰোহ হৈছিলে, সেই বিদ্ৰোহত অসমত কোনজন লিডাৰ আছিল? ঠিক আছে। অপশ্যনসমূহ চাওক। অপশ্যনসমূহ আছে লাচিত বৰফুকন, পিয়লি বৰুৱা, মণিৰাম দেৱান আৰু কনকলতা। এই আটাইকেইজনৰ ভিতৰত 1857 চনৰ বিদ্ৰোহত কোনজন লিডাৰ আছিলে? ইয়াৰ উত্তৰটো হ'ব অপশ্যন নম্বৰ চি, মণিৰাম দেৱান। 1857 চনৰ যি চিপাহী বিদ্ৰোহ আছিলে, 1857 চনৰ যি বিদ্ৰোহ আছিলে, সেই বিদ্ৰোহত কি আছিল? লিডাৰ আছিল। ঠিক আছে। তাৰ পাছৰ প্ৰশ্নটো চাওক। প্ৰশ্নটো আছে, ইন হুইচ ইয়াৰ ৱাজ শ্ৰীমন্ত শংকৰদেৱ বৰ্ণ? মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱৰ জন্ম কেতিয়া হৈছিল? ইয়াৰ অপশ্যনসমূহ চাওক। অপশ্যনসমূহ আছে 1568, 1455, 1449 আৰু 1475। এই আটাইকেইটাৰ ভিতৰত শুদ্ধ উত্তৰটো হ'ব অপশ্যন নম্বৰ চি, মানে 1449। 1449 চনত শ্ৰীমন্ত শংকৰদেৱৰ জন্ম হৈছিল। কিমানত? 1449ত মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱৰ জন্ম হৈছিল। তাৰ পাছৰ প্ৰশ্নটো চাওক। প্ৰশ্নটো আছে, হু ৱাজ দ্য ফাৰ্ষ্ট মেটাৰ অফ 1942 ৰিভল্ট এগেইনষ্ট দ্য ব্ৰিটিছ ইন আছাম? ব্ৰিটিছৰ বিৰুদ্ধে অসমত যি বিদ্ৰোহ হৈছিলে 1942 চনত, 1942 চনৰ প্ৰথম শ্বহীদ কোন আছিল? 1942 চনৰ যিটো বিদ্ৰোহ আছিলে, সেই বিদ্ৰোহৰ প্ৰথমজন শ্বহীদ কোন আছিল? অপশ্যনসমূহ চাওক। অপশ্যনসমূহ আছে কনকলতা বৰুৱা, কুশল কোঁৱৰ, কমলা মিৰি আৰু মণিৰাম দেৱান। এই আটাইকেইজনৰ ভিতৰত 1942 চনত হোৱা বিদ্ৰোহত শ্বহীদ হোৱা প্ৰথমজন ব্যক্তি কোন আছিল? ইয়াৰ উত্তৰটো হ'ব অপশ্যন নম্বৰ এ, কনকলতা বৰুৱা। কনকলতা বৰুৱা আছিল 1942 চনৰ যি বিদ্ৰোহ আছিল, সেই বিদ্ৰোহৰ প্ৰথমগৰাকী শ্বহীদ। আৰু তেখেতক কোনখন পুলিচ ষ্টেচনত গুলীয়াই হত্যা কৰা হৈছিল, আপোনালোকে মোক কমেণ্ট বক্সত জনাবলৈ নাপাহৰিব। তাৰ পাছৰ প্ৰশ্নটো চাওক। প্ৰশ্নটো আছে, দ্য ফাৰ্ষ্ট পিজেণ্ট আপৰাইজিং এগেইনষ্ট দ্য ব্ৰিটিছ ৱাজ ন'ন এজ? ব্ৰিটিছৰ এগেইনষ্টত যি কৃষকসকলে বিদ্ৰোহ কৰিছিল, প্ৰথম বিদ্ৰোহ ক'ত কৰিছিল? আৰু সেই বিদ্ৰোহখনৰ নাম কি আছিল? অপশ্যনসমূহ চাওক। অপশ্যনসমূহ আছে ফুলগুৰি ধাৱা,
পথৰুঘাট, ৰাইজমেল, বেটেল অফ ইটাখুলি, নন অফ দিছ। ঠিক আছে, এই আটাইকেইখনৰ ভিতৰত কৃষকসকলে ব্ৰিটিছৰ এগেইনষ্টত বিদ্ৰোহ কৰা প্ৰথমখন বিদ্ৰোহৰ নাম কি আছিল? ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন নম্বৰ এ, ফুলগুৰি ধাৱা। ফুলগুৰি ধাৱাখনেই আছিল ব্ৰিটিছৰ এগেইনষ্টত কৰা ফাৰ্ষ্ট পিজেণ্ট আপৰাইজিং। ঠিক আছে, তাৰ পাছৰ প্ৰশ্নটো চাওক। প্ৰশ্নটো আছে হু ৰিকগনাইজড মৃত্যু বাহিনী ইন ফাইটিং ফৰ ইণ্ডিয়াছ ইণ্ডিপেণ্ডেন্স ইন আছাম। হু অৰ্গেনাইজড মৃত্যু বাহিনী ইন ফাইটিং ফৰ ইণ্ডিয়াছ ইণ্ডিপেণ্ডেন্স ইন আছাম। ভাৰতৰ স্বাধীনতাৰ কাৰণে যুঁজ কৰিবলৈ মৃত্যু বাহিনী যিটো সংগঠন আছিল সেই সংগঠনটো কোনে গঠন কৰিছিল? ঠিক আছে, স্বাধীনতা আন্দোলনৰ কাৰণে যি মৃত্যু বাহিনী গঠন কৰা হৈছিল সেই মৃত্যু বাহিনী কোনে গঠন কৰিছিল? অপশ্যনসমূহ চাওক। অপশ্যনসমূহ আছে চন্দ্ৰপ্ৰভা শইকীয়ানী, পুষ্পলতা দাস, পদুমী নাথ, কনকলতা বৰুৱা। এই আটাইকেইজনৰ ভিতৰত কোনগৰাকী ব্যক্তিয়ে মৃত্যু বাহিনী গঠন কৰিছিল? ইয়াৰ উত্তৰটো হ'ব অপশ্যন নম্বৰ বি, পুষ্পলতা দাসে কি কৰিছিল? মৃত্যু বাহিনী গঠন কৰিছিল। তাৰ পাছৰ প্ৰশ্নটো চাওক। প্ৰশ্নটো আছে নেম দ্য 3 কেপিটেল অফ আহোম কিংডম এট ডিফাৰেণ্ট এৰাছ। ঠিক আছে, বেলেগ বেলেগ সময়ত আহোমৰ 3খন কেপিটেলৰ নাম কৰিছে। অপশ্যনসমূহ চাওক। অপশ্যনসমূহ আছে ফাৰ্ষ্ট অপশ্যনটো চাওক, টিপাম, নামৰূপ, গড়গাঁও, মৰাণ, ভোগদৈ, চাৰিং, চৰাইদেউ, গড়গাঁও, যোৰহাট, নন অফ দ্য এবভ। আপোনালোকে চাওক কোনটো ছিকুৱেঞ্চত বস্তুটো হয়, মানে প্ৰথমে কোনখন, তাৰপাছত কোনখন, তাৰপাছত কোনখন। ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন নম্বৰ চি। আমি সকলোৱে জানো প্ৰথমে আহোমে ক'ত ৰাজধানী পাতিছিল? চৰাইদেউ, তাৰপাছত গড়গাঁও, তাৰপাছত যোৰহাট। ঠিক আছে, তাৰ পাছৰ প্ৰশ্নটো চাওক। প্ৰশ্নটো আছে ওৱান অফ দ্য ফাৰ্ষ্ট এভাৰ বৰবৰুৱাছ অফ আহোম কিংডম অলছ' এচিভ দ্য মেমৰেবল ৰেপুটেশ্যন নেম বোথ ফাদাৰ এণ্ড চন ডিঅ'। ঠিক আছে, আহোমৰ এজন বৰবৰুৱা, আহোম ৰাজ্যৰ এজন বৰবৰুৱা যোনে বহুত খ্যাতি লাভ কৰিছিল। সেই বৰবৰুৱাজনৰ পুতেকৰ নামৰ সৈতে বৰবৰুৱাজনৰ নাম দিয়া আছে। সেই বৰবৰুৱাজনৰ পুতেকৰ নামৰ সৈতে আমি অপশ্যনটো বাছি উলিয়াব লাগিব। ঠিক আছে, অপশ্যনসমূহ চাওক। অপশ্যনসমূহ আছে চাত্ৰাম বৰবৰুৱা ফাদাৰ, কলীয়া ভোমোৰা বৰফুকন তেখেতৰ পুত্ৰ, এইটো শুদ্ধ। নে মোমাই তামুলী বৰবৰুৱা ফাদাৰ, লাচিত বৰফুকন চন, এইটো শুদ্ধ। নে ভোলানাথ বৰবৰুৱা ফাদাৰ, হৰনাথ বৰফুকন চন, এইটো শুদ্ধ। ইয়াৰ ভিতৰত শুদ্ধ উত্তৰটো হ'ব অপশ্যন নম্বৰ বি, মোমাই তামুলী বৰবৰুৱা ফাদাৰ আৰু মোমাই তামুলী বৰবৰুৱাৰ পুতেক কোন? লাচিত বৰফুকন। তাৰ পাছৰ প্ৰশ্নটো চাওক। প্ৰশ্নটো আছে ডিমাপুৰ দ্য কেপিটেল অফ কছাৰী কিংডম ৱাজ অকুপাইড বাই আহোম কিং। ডিমাপুৰ, আমি সকলোৱে জানো যে ডিমাপুৰখন কছাৰী কিংডমৰ এখন কেপিটেল আছিল। কছাৰী ৰাজধানী ক'ত আছিল? ডিমাপুৰত। আৰু কোনজন আহোম ৰজাই সেই ডিমাপুৰখন নিজৰ অধীনলৈ আনিবলৈ সক্ষম হৈছিল? অপশ্যনসমূহ চাওক। অপশ্যনসমূহ আছে ৰুদ্ৰসিংহ, গদাধৰ সিংহ, চুহুংমুং, ৰাজেশ্বৰ সিংহ। এই আটাইকেইজনৰ ভিতৰত কোনে কছাৰীৰ ৰাজধানী ডিমাপুৰ নিজৰ অধীনলৈ আনিবলৈ সক্ষম হৈছিল? ইয়াৰ উত্তৰটো হ'ব অপশ্যন নম্বৰ চি, চুহুংমুং। চুহুংমুঙে কছাৰী কেপিটেল আছিল ডিমাপুৰ, সেই ডিমাপুৰখন নিজৰ অধীনলৈ আনিবলৈ সক্ষম হৈছিল। তাৰ পাছৰ প্ৰশ্নটো চাওক। দ্য পোষ্ট অফ বৰবৰুৱা এণ্ড বৰফুকন ৱেৰ ক্ৰিয়েটেড বাই। বৰবৰুৱা আৰু বৰফুকন নামৰ যি পোষ্ট আছিলে সেই পোষ্ট দুটা কোনে প্ৰথমে আনিছিলে? ঠিক আছে, বৰবৰুৱা আৰু বৰফুকনৰ পোষ্ট কোনে ক্ৰিয়েট কৰিছিলে? অপশ্যনসমূহ চাওক। অপশ্যনসমূহ আছে চুতীয়াউফা, প্ৰতাপ সিংহ, চুপাতফা আৰু ৰুদ্ৰসিংহ। ইয়াৰ ভিতৰত কোনে বৰবৰুৱা আৰু বৰফুকন পোষ্টৰ নিৰ্মাণ কৰিছিল? ইয়াৰ উত্তৰটো হ'ব অপশ্যন নম্বৰ বি, প্ৰতাপ সিংহই বৰবৰুৱা আৰু বৰফুকনৰ যি পোষ্ট আছিল ক্ৰিয়েট কৰিছিল। তাৰ পাছৰ প্ৰশ্নটো চাওক। প্ৰশ্নটো আছে দ্য কামাখ্যা টেম্পল ৱাজ ৰিবিল্ড বাই দ্য কোচ কিং। যে কামাখ্যা টেম্পল বিল্ড বুলি ক'লে প্ৰশ্নটোৰ উত্তৰ বেলেগ হৈ যায়, আৰু কামাখ্যা টেম্পল ৰিবিল্ড বুলি ক'লে কুৱেশ্যনটো বেলেগ হৈ যায়। ঠিক আছে, এতিয়া আমাক প্ৰশ্নটোৱে সুধিছে যে দ্য কামাখ্যা টেম্পল ৱাজ ৰিবিল্ড বাই দ্য কোচ কিং। কোনজন কোচ ৰজাই কামাখ্যা টেম্পলটো, কামাখ্যা মন্দিৰটো পুনৰ নিৰ্মাণ কৰিছিল? ঠিক আছে, অপশ্যনসমূহ চাওক। অপশ্যনসমূহ আছে বিশ্বসিংহ, ৰঘুদেৱ, নৰনাৰায়ণ আৰু প্ৰাণনাৰায়ণ। এই আটাইকেইজনৰ ভিতৰত
কোনে কামাখ্যা যিটো মন্দিৰ আছে কামাখ্যা মন্দিৰটো পুনৰ নিৰ্মাণ কৰিছিল? ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন নম্বৰ চি, নৰনাৰায়ণে কামাখ্যা টেম্পলটো ৰিবিল্ড কৰিছিল। ঠিক আছে, তাৰ পাছৰ প্ৰশ্নটো চাওক। প্ৰশ্নটো আছে ইন হুইচ ইয়েৰ কুশল কোঁৱৰ ৱাজ হেংড বাই দ্য ব্ৰিটিছ এণ্ড ফৰ হোৱাট কজ? কোন বছৰত কুশল কোঁৱৰক ব্ৰিটিছে ফাঁচি দিছিল আৰু কিহৰ কাৰণে দিছিল? ঠিক আছে, প্ৰশ্নটো মন কৰিব, কোনটো বছৰত কুশল কোঁৱৰক ব্ৰিটিছে ফাঁচি কাঠত ওলমাইছিল আৰু কিহৰ কাৰণে? অপশ্যনসমূহ চাওক। অপশ্যনসমূহ আছে 1930 spearheading Quit India movement in Upper Assam, 1921 facilitating non-corporation movement and Satyagraha in Shivsagar, in 1942 declared guilty for conspiracy for a train derailment near Golaghat and none of the above. ইয়াৰ ভিতৰত শুদ্ধ উত্তৰ কোনটো হ'ব? ইয়াৰ ভিতৰত শুদ্ধ উত্তৰটো হ'ব অপশ্যন নম্বৰ চি, 1942 guilty of conspiracy for a ট্ৰেইন ডিৰেইলমেণ্ট নিয়েৰ গোলাঘাট। ট্ৰেইন বগৰাই দিয়াৰ যি অপৰাধ আছিল সেই অপৰাধৰ বাবে অপৰাধৰ কাৰণে কুশল কোঁৱৰক কি কৰা হৈছিল? ব্ৰিটিছে ফাঁচি কাঠত ওলমাইছিল। তাৰ পাছৰ প্ৰশ্নটো চাওক। প্ৰশ্নটো আছে হু ৱাজ দ্য আহোম কিং ইন আছাম ডিউৰিং দ্য মিটিউনি অফ 1857? 1857 চনৰ যি বিদ্ৰোহ হৈছিলে সেই বিদ্ৰোহৰ সময়ত আহোমৰ ৰজা অসমত কোন আছিল? কোনজন আহোম ৰজাৰ শাসনকালত 1857 চনৰ বিদ্ৰোহ অসমত হৈছিল? অপশ্যনসমূহ চাওক। অপশ্যনসমূহ আছে গৌৰীনাথ সিংহ, কন্দপেশ্বৰ সিংহ, লক্ষ্মীনাথ সিংহ, নন অফ ডেম। ইয়াৰ ভিতৰত শুদ্ধ উত্তৰটো হ'ব অপশ্যন নম্বৰ ডি, নন অফ ডেম। তাৰ পাছৰ প্ৰশ্নটো চাওক। প্ৰশ্নটো আছে হু ৱাজ দ্য ফাৰ্ষ্ট আছামিজ টু জইন দ্য ইণ্ডিয়ান নেশ্যনেল কংগ্ৰেছ ডিউৰিং ইটছ ছেকেণ্ড ছিজন হেল্ড ইন 1886? ইণ্ডিয়ান নেশ্যনেল কংগ্ৰেছ আৰম্ভ কেতিয়া হৈছিল? 1885, আমি সকলোৱে জানো। কিন্তু কোনজন প্ৰথম অসমীয়া এনেকুৱা আছিল যোনে তাৰ জাষ্ট ছেকেণ্ড যি 1886ত য'ত ইণ্ডিয়ান নেশ্যনেল কংগ্ৰেছৰ মিটিং হৈছিল তাত জইন কৰিছিল? সেই অসমীয়াজনৰ নাম কি? অপশ্যনসমূহ চাওক। অপশ্যনসমূহ আছে গোপীনাথ বৰদলৈ, তৰুণৰাম ফুকন, দেৱীচৰণ বৰুৱা আৰু নবীন চন্দ্ৰ বৰদলৈ। ইয়াৰ ভিতৰত শুদ্ধ উত্তৰটো হ'ব অপশ্যন নম্বৰ এ এণ্ড চি, মানে গোপীনাথ বৰদলৈ আৰু দেৱীচৰণ বৰুৱাই 1886ত কিমানত? 1886 ইণ্ডিয়ান নেশ্যনেল কংগ্ৰেছৰ INCৰ ছেকেণ্ড যিখন মিটিং আছিল সেই ছেকেণ্ড মিটিঙতে জইন কৰিছিল। কোনে কোনে জইন কৰিছিল আকৌ এবাৰ চাই লওক, গোপীনাথ বৰদলৈ আৰু দেৱীচৰণ বৰুৱা। তাৰ পাছৰ প্ৰশ্নটো চাওক। প্ৰশ্নটো দীঘল আছে, এইটো আমি পিছত কৰিম। তাৰ পাছৰ প্ৰশ্নটো চাওক। প্ৰশ্নটো আছে দ্য গোহাঁই কমল আলি কনষ্ট্ৰাক্টেড বাই গোহাঁই কমল ফ্ৰম কোচবিহাৰ টু নাৰায়ণপুৰ ৰোড ৱাজ কনষ্ট্ৰাক্টেড ডিউৰিং দ্য ৰেইন অফ? গোহাঁই কমল আলিটো কোনে নিৰ্মাণ কৰিছিল? গোহাঁই কমলে। ক'ৰ পৰা নিৰ্মাণ কৰিছিল? কোচবিহাৰৰ পৰা নাৰায়ণপুৰলৈ এটা নিৰ্মাণ কৰিছিল পথ, সেই পথটোৰ নাম আছিল গোহাঁই কমল আলি। আৰু সেই গোহাঁই কমল আলিটো কোনজন ৰজাৰ শাসনকালত নিৰ্মাণ কৰা হৈছিল বুলি প্ৰশ্নটোৱে আমাক সুধিছে। ইয়াৰ ভিতৰত অপশ্যনসমূহ আপোনালোকে চাই লওক। অপশ্যনসমূহ আছে নৰনাৰায়ণ, পৰীক্ষিত নাৰায়ণ, বিশ্বসিংহ আৰু ৰঘুদেৱ। এই আটাইকেইজনৰ ভিতৰত কোনজন ৰজাৰ দিনত যি গোহাঁই কমল আলি আছিল, গোহাঁই কমল আলিটো কোচবিহাৰৰ পৰা নাৰায়ণপুৰলৈ বনোৱা হৈছিল আৰু কোনে বনাইছিল? গোহাঁই কমলে। কোনজন ৰজাৰ দিনত বনাইছিল? ইয়াৰ ভিতৰত শুদ্ধ উত্তৰটো হ'ব নৰনাৰায়ণৰ দিনতেই গোহাঁই কমল আলি নিৰ্মাণ কৰা হৈছিল। তাৰ পাছৰ প্ৰশ্নটো চাওক। প্ৰশ্নটো আছে দ্য ফাৰ্ষ্ট আহোম মনাৰ্ক টু এজিউম দ্য হিন্দু টাইটেল স্বৰ্গনাৰায়ণ ৱাজ? কোনজন প্ৰথম আহোমৰ ৰজা আছিল যোনে হিন্দু নাম স্বৰ্গনাৰায়ণ উপাধি লৈছিল? স্বৰ্গনাৰায়ণ উপাধি লোৱা প্ৰথমজন আহোম ৰজাৰ নাম কি? ঠিক আছে, ইয়াৰ ভিতৰত অপশ্যনসমূহ আপোনালোকে চাই লওক। অপশ্যনসমূহ আছে শিৱসিংহ, প্ৰতাপ সিংহ, জয়ধ্বজ সিংহ, চুহুংমুং। ইয়াৰ ভিতৰত কোনজন ৰজাই প্ৰথম হিন্দু টাইটেল স্বৰ্গনাৰায়ণ লৈছিল? ইয়াৰ ভিতৰত শুদ্ধ উত্তৰটো হ'ব অপশ্যন নম্বৰ ডি, মানে চুহুংমুঙে প্ৰথম হিন্দু টাইটেল কি লৈছিলে? স্বৰ্গনাৰায়ণ লৈছিলে। আৰু হিন্দু টাইটেল এজিউম কৰা প্ৰথমগৰাকী ৰজা হিচাপে তেওঁ পৰিগণিত হৈছিল। ক্ষমা কৰিব।
এক্সট্ৰিমলি চৰি। তাৰ পাছৰ প্ৰশ্নটো চাওক। প্ৰশ্নটো আছে দ্য পপুলাৰ আপৰাইজিং ইন আছাম ন'ন এজ পথৰুঘাট বেটেল টুক প্লেচ ইন দ্য ইয়াৰ। আমি আগতে পাই আহিছিলোঁ প্ৰেজেণ্ট আপৰাইজিং, ফাৰ্ষ্ট প্ৰেজেণ্ট আপৰাইজিং এগেইনষ্ট দ্য ব্ৰিটিছ ক'ত হৈছিলে? পথৰুঘাট। চৰি, ক্ষমা কৰিব, ফুলগুৰিত হোৱা হৈছিলে। কিন্তু আমাক প্ৰশ্নটো ইয়াত কি সুধিছে যে দ্য পপুলাৰ আপৰাইজিং ইন আছাম ন'ন এজ পথৰুঘাট বেটেল টুক প্লেচ ইন দ্য ইয়াৰ। কিন্তু পথৰুঘাটৰ যি ৰণ হৈছিলে, পথৰুঘাটৰ ৰণ কোন চনত হৈছিল বুলি আমাক প্ৰশ্নটোৱে সুধিছে। অপশ্যনসমূহ আপোনালোকে চাই লওক। অপশ্যনসমূহ আছে 1861, 1862, 1893 আৰু 1894। ইয়াৰে ভিতৰত কোনটো চনত পথৰুঘাটৰ ৰণ হোৱা বুলি আমাক সুধিছে? ইয়াৰ শুদ্ধটো হ'ব অপশ্যন নম্বৰ ডি 1894। 1894 কি হৈছিলে? পথৰুঘাটৰ ৰণ হৈছিলে। ঠিক আছে, আজিলৈ ভিডিঅ'টো ইমানতে সামৰিছোঁ। যদি ভিডিঅ'টো চাই ভাল পাইছে কমেণ্ট বক্সত জনাব। আপোনালোকে ক'ৰ পৰা চাই আছে কমেণ্ট বক্সত জনাবলৈ নাপাহৰিব। প্ৰথমবাৰৰ বাবে যদি চেনেলটো ভিজিট কৰিছে তেনেহ'লে ছাবস্ক্ৰাইব নকৰাকৈ নাযাব। এনেকুৱা ধৰণৰ ভিডিঅ' আমি সদায় লৈ আহি থাকোঁ। সেয়েহে লাইক কৰক, শ্বেয়াৰ কৰি দিব আপোনালোকৰ লগৰ বন্ধু বান্ধৱীসকলৰ মাজত। লগ পাম আকৌ নেক্সট ভিডিঅ'ত। ধন্যবাদ।